এইখন বাহন এইখন বাহনত টোলগেট কর্মচারীয়ে এই যাত্রীবাহী বাহনখনত চাকু মারিছে বলে অভিযোগ কৰিছে যাত্রীসকলে ইয়া দেখিছে যাত্রীসকল উত্তপ্ত হওয়া পরিলক্ষিত হৈছে কণমানি এই কণমানি শিশুগৰাকী কথমপি ৰক্ষা পৰিছে আৰু যাত্রীসকলৰ মুখৰ পৰা জানিম আসলে কি হৈছিল গণ্ডাটো না আমি আহি আছে টোলগেটে এখিনিতে কিবা এটা অসুবিধা হ'ল চাগে গাড়ীখন তেতিয়া ক'লে বোলে চাইড কৰিবলৈ কম বুলি ড্ৰাইভাৰে কৈছে কওঁতে মানে সেয়া নামাৰিলে আহি পেলাই পাথৰ চাকু মাৰি দিছে ডবকাৰপৰা নগাঁও অভিমুখে গৈ আছিলে এই বাহনখন আৰু ইতিমধ্যে এজন টোল কৰ্মচাৰীক আৰক্ষীয়ে আটক কৰিছে আৰু ইয়াৰ ডবকা টোল গেট ইয়াই প্ৰথম নহয় সঘনাই তেওঁলোকে বিভিন্ন অস্ত্ৰ লৈ লাঠি লৈ যাত্ৰীসকলক কেতিয়াবা আক্ৰমণ কৰে কেতিয়াবা চালকক আক্ৰমণ কৰে কেতিয়াবা স্থানীয় লোকক আক্ৰমণ কৰে ইয়া দেখিছে আপোনালোকক দেখাম কিদৰে গাড়ীখনৰ আইনা বা চূৰ্ণ বিচূৰ্ণ হোৱা পৰিলক্ষিত হৈছে 01 AC 1458 নগাঁও অভিমুখে গৈ থকা বাহনখনক এইদৰে ভাঙিছে টোলগেটৰ একাংশ দুৰ্বৃত্ত কৰ্মচাৰীয়ে আৰু ইয়াৰ যাত্ৰীসকলে এক প্ৰকাৰ প্ৰতিক্ৰিয়া আৰম্ভ কৰিছে ইয়াৰ দেখিছে কি ধৰণে চূৰ্ণ বিচূৰ্ণ কৰি পেলাইছে তেওঁলোকে চোকা অস্ত্ৰৰে এইদৰে ভাঙিছে বুলি উল্লেখ কৰিছে আপোনাৰ কি ক'ব আছিলে আপুনি আছিল নেকি চাকু দি মাৰিছে গাড়ীটি ড্ৰাইভাৰে ছাইড কৰি আছে সিহঁতে চাকু দি মাৰিছে চাৰি পাঁচজন আছিল এজনে মাৰিছে মৈৰাবাৰী গৈ আছে সৰু বাচ্চা এটা আছিল লগত কি চাকু মাৰিছিলা মই মাৰা নাই মই মাৰা নাই কোনে মাৰিছে যে চুপাৰভাইজাৰ মাৰিছে চুপাৰভাইজাৰৰ নাম কি ড্ৰাইভাৰে গুণ্ডাগিৰি কৰিছে তোমাৰ নাম কি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ